শাওন হৈ আঘোণলৈ। চহামনবোৰ এতিয়া পথাৰত ক'ৰবাত তিনি পালি খোৱা কঠীয়া ফেৰাবোৰ যেন হৈ পৰি আছে। লাজত লাহে লাহে বোকাময় এই শাওন। ক'ৰবাত কোনোবা গাভৰুৰ কলা ফুলত লাগি ৰোৱা পানী মেটেকা যেন এই শাওন, যেন এপাহ ঋতুমতী ফুল। নভুই খাবলৈ অহা চুবুৰীয়াৰ মুখত বুঢ়া তামোলৰ ৰঙা হাঁহিত পথাৰখনে খিলখিলাই হাঁহে। এজাক চিপ চিপিয়া বৰষুণে জাপিবোৰ তিয়ায়। বৰা জলপান, ৰঙালাও ভাজি আৰু হাঁহ কোমোৰাৰ জুতিত শাওনে আঘোণলৈ মন মেলে। আঘোণ হাজাৰ কৃষকৰ সোণগুটি চপোৱা উৎসৱ। নৰাৰ হৰফালি ধোঁৱা চাঙত থোৱা বিৰিয়াডালৰ লিচিপ লিচিপ শব্দত আন্দোলিত হয় আকাশ। নখোৱা উৎসৱ আৰম্ভ হয়। আগলি কলপাতত চেয়া দিয়া ভাতৰ কুহুমীয়া ভাৱ হৈ উৰে চহা জীৱনৰ উলাহ। শিপাই মেৰিয়াই থাকক মাটিৰ মানুহবোৰ, মনবোৰ মাটি হৈ থাকক। শাওন আঘোণ হৈ চলি থাকক জীৱনৰ উশাহ।